হ্যালো বন্ধুসকল, আপোনালোকে এই লেটাৰখন দেখা পাইছে আৰু এই লেটাৰখন আপোনাৰ যিটো আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ আজি পঠিওৱা হ'ব আৰু কি উদ্দেশ্যত পঠিওৱা হ'ব সেইখিনি ইয়াতে লিখা আছে। ভালদৰে সেইখিনি প্ৰথমে পঢ়ি চাওঁ। ইয়াতে যিটো ছাবজেক্ট লিখা আছে, ৰিপ্ৰেজেণ্টেশ্যন অফ দি প্ৰেয়াৰ ৰিগাৰ্ডিং দি ইছ্যু অফ অভাৰলিভিং এণ্ড আৰ্জেণ্ট নীড ফৰ ছেকেণ্ড প্ৰভিজনেল লিষ্ট ইন গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ পোষ্ট অফ আছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্টৰ এক্সামিনেশ্যন। এইখিনি ইয়াতে লিখা আছে যে যিবিলাক কেণ্ডিডেটে আসাম ডাইরি রিকুয়ারমেন্ট যেটো এক্সাম হয়েছিলে তাতে যাকে নর্থ কোভিড পালে তেওঁলোকৰ কাৰণে যেটো সেকেন্ড প্রভিজনাল মেৰিট লিষ্ট দিয়ার কারণে আহ্বান জনাইছে আর যেটো মুখ্যমন্ত্রী মহোদয়ক ওভারলিপিংৰ সমস্যাটো দূর করার কারণে আহ্বান জনাইছে। আর এই এপ্লিকেশনখন যাব কেণ্ডিডেটে আসাম ডাইরি রিকুয়ারমেন্ট এক্সাম দিছিলে যাক কেণ্ডিডেট আছিলে গ্রেড থ্রি আর গ্রেড ফোর নর্থ কোভিড পালে তেওঁলোকে মিলি ইয়াতে মুখ্যমন্ত্রী আজি এই লেটারখন দিব আৰু কি উদ্দেশ্যত দিব সেইখিনি আপোনাৰ বুজি পালে আৰু ইয়াতে সবিশেষ কি লিখিছে সেইখন আমি প্ৰথমে পঢ়ি চাওঁ। ইয়াতে যিটো লিখা আছে, ৰিস্পেক্টেড ছাৰ, ফাৰ্ষ্ট এণ্ড ফৰমষ্ট উই দি এপ্লিকেণ্টছ অফ এ ডি আৰ ই আৰ ভেৰি হাম্বলি প্লেচ আৱাৰ হাৰ্টফেল্ট গ্ৰেজুৱেট কংগ্ৰেচুলেশ্যন এণ্ড থেংক ইউ ফৰ কণ্ডাক্টিং দিছ মেগা ৰিকুৱাৰমেণ্ট ড্ৰাইভ ইন এ ভেৰি ট্ৰান্সপেৰেণ্ট মেনাৰ। এইখিনি আপোনাক পঢ়ি চাইছে সকলোখিনি ইয়াতে পঢ়ি এটা কথাই আপোনালোকে ইয়াৰ পৰা গম পাব, সেইখিনি ইয়াতে আপোনালোকে শেষত যদি চায় ইয়াতে যিটো লিখা আছে, দেয়াৰফৰ উই উড লাইক টু ৰিকুৱেষ্ট ফৰ প্ৰভাইডিং ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট চ' দেট আনএমপ্লয়েড ইলিজিবল কেণ্ডিডেট কেন গেট দি জব এণ্ড গেট অপৰচুনিটি টু ছাৰ্ভ আৱাৰ গ্ৰেট ষ্টেট আছাম বাই ৱৰ্কিং ইন দি গভৰ্ণমেণ্ট ছেক্টৰ। ইয়াতে যদি লিখা আছে যে যাতে মুখ্যমন্ত্ৰী মহোদয়ে যিবিলাক কেণ্ডিডেট নৰ্থ কোৱালিফাইড পালে তেওঁলোকৰ কাৰণে ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট ওলায় আৰু যিবিলাকে আনএমপ্লয়েড কেণ্ডিডেট আৰু ইলিজিবল কেণ্ডিডেটসকলে চাকৰি পাব আৰু লগতে অসমৰ যি গভৰ্ণমেণ্ট চাকৰি আছে সেইসমূহৰ চাকৰি কৰি যাতে গভৰ্ণমেণ্টৰ যি অসমৰ যি নাম সেই নামখন সুনাম কৰিব তেনেকুৱা এটা লিখিছে। ইয়াত আৰু লিখিছে, উই হোপ আৱাৰ অনাৰেবল চি এম এণ্ড কনচাৰ্ণ কমিশ্যন উইল টুক আপ দিছ মেটাৰ চিনচিয়াৰলি ইন এ পজিটিভ মেনাৰ। আৰু যিখন এই কথা লিখিছে যাতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই কথাক লৈ যাতে এটা ডিচিশ্যন লয় আৰু এটা আমাক ভাল এটা পজিটিভ যিটো ভাল এটা উত্তৰ আমি যাতে ইয়াৰ পৰা পাওঁ এইখিনি কথাটো ইয়াতে লিখিছে। আপোনালোকে চালে ইয়াকে কথাখিনি আপোনাৰ ভালদৰে, আৰু যিহেতু এই লেটাৰখন আজি দিব আৰু এই লেটাৰখন দিয়াৰ পিছত কি ধৰণৰ উত্তৰ পায় সেইখিনি আমি নিশ্চয় আপোনালোকক জনাম। আৰু আপোনালোকে এই যিটো ছেকেণ্ড প্ৰভিজন মেইল লিষ্টৰ আপডেট পোৱাৰ কাৰণে আপোনালোকে কমেণ্ট বক্সত বা আপোনাৰ ডিছক্ৰিপশ্যনৰ লিংক থাকিব, ইয়াতে সেই ডিছক্ৰিপশ্যনৰ হোৱাটছআপৰ লিংক আছে, তাতে আপোনালোকে জইন কৰি আপোনালোকে ইয়াৰ আপডেটসমূহ জানিব পাৰিব। তো যিসকলে চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰিব। ধন্যবাদ।